Welcome to my YouTube channel. More hanati video lo apnalo kok swagatam janaiso. Aji jabo ulaiso mondir vnti joni logot. Ia ami paluhi joni mondir. Etu gehem bazar aru naliapuror majot ase. Apnaloku ahibo dekhai disu. Dibrugor ahile. Joni bhagobanok puja korile joni khondon hoy buli koy. Hetu karone amiyo aji ahisu. Apnalokoku dekhai disu. Jodi ketiaba ahe yaloi ahibo. ইয়াতে আপোনালোকে অখংকে পাৰ দেখিবলৈ পোৱা যাব এইবিলাক মানুহে মেলি দিছে মনৰ আখা পূৰণ কৰিব কাৰণে মন্দিৰৰ ভিতৰ হৈছো এতিয়া মন্দিৰৰ ভিতৰখন কেনেকৈ আপোনালোকক দেখাই দি গৈ আছো পুন প্ৰথমে পূজা কৰি লৈছো তাৰ পিছত আপোনালোকক দেখাই গৈ আছো ইয়াৰে কাখতে আছে হনুমান মন্দিৰ দেখাই দিছো আপোনালোকক আৰু কাখতে আছে শিব ভগৱানৰ মন্দিৰ চাই লব এবাৰ আৰু এইফালে আছে দুৰ্গা মাৰ মন্দিৰ দেখুৱাই আছো চাই লব এবাৰ ইটো হৈছে হনি ভগৱানৰ মন্দিৰ আপোনালোকক জুম কৰি দেখুৱাই আছো পূজা কৰি হে খুল এতিয়া আমি ঘূৰি গৈ আছো ৰুমলে ইটো কাখতে লাগি আছে এখন হস্পিটেল দেখুৱাই গৈ আছো আপোনালোকক এখনে হৈছে পূজা হস্পিটেল চাই লব এবাৰ ড্ৰাইভন এইটো ওলাই আহিছোঁ যদি পাচলি দোকানতে সোমাই যাওঁ বুলি দুটামান পাচলি লৈ আহিছোঁ আৰু ইয়াৰে কাষতে আমলখি বিক্ৰী কৰি আছে দেখাই দিছোঁ আপোনালোকক যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব আজিলৈ আহিছোঁ